মোৰ নাম সাইফুল হক আৰু মোৰ দেউতাকৰ নাম মনাৰ হুছেইন। মোৰ ঘৰ চোৰাবাখৰা জংঘল ব্লকত। এইবুলি মই গৰংজ্যোতি হাইস্কুলৰ পৰা ষ্টাৰ মাৰ্কছ সহ উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছোঁ যোৱা 7 তাৰিখত ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত। তেওঁ মই অতি দৰিদ্ৰ ঘৰৰ ল'ৰা। মোৰ দেউতাকে কৃষি খেতি বাতি কৰি মোক বহুত কষ্ট কৰি পঢ়াইছে। মই ইয়াৰ পৰা খোজকাঢ়ি গৈছোঁ, কেতিয়াবা চাইকেলেৰে গৈছোঁ, বহুত কষ্ট হৈছে যাওঁতে। তথাপি মই ভাল মাৰ্ক লৈ মই যিখিনি পাইছোঁ এইখিনি মোৰ বহুত গৰ্ব। মই ভাল মাৰ্ক পাইছোঁ, এইখিনিৰে মই বহুত গৰ্বিত হৈছোঁ। আৰু মই ভৱিষ্যতত নীটত কোৱালিফাই কৰি MBBS ডক্টৰ হ'ব বিচাৰোঁ। গতিকে আমাৰ এই অঞ্চলৰ বিধায়ক মহোদয় আৰু আসাম চৰকাৰৰ লগত চৰকাৰৰ ওচৰত এইটো মোৰ অনুৰোধ যে মোক কিবা সহযোগিতা কৰি আগন্তুক দিনত ভৱিষ্যতৰ পথলৈ আগবাঢ়িবলৈ সহায় কৰে যেন, এইখিনি মোৰ অনুৰোধ।